কবিতাৰ শিৰোনামা ধৰিত্ৰী আই, কথা অৰ্চিতা গোস্বামী, কণ্ঠ পৰিণীতা বৰা। মই বিশ্ব ব্ৰহ্মাণ্ডৰ মুকলি পথাৰ, মই নৱজাতকৰ জন্মস্থান, মই সকলো আত্মাৰ মাতৃ, মই ধৰিত্ৰী আই। কি হিন্দু, কি মুছলমান, কি শিখ, কি খ্ৰীষ্ট, সকলো মোৰ গৰ্ভৰে সন্তান। মন্দিৰত গীতা, মছজিদত কোৰাণ, কিন্তু সকলোৰে তেজ ৰঙা। মোৰ গৰ্ভতে প্ৰাণ পাইছিল সেই ইতিহাসৰ নাৰী শক্তি দেৱী দুৰ্গাই, আৰু মোৰ গৰ্ভতে দমন কৰিছিল পাপী মহিষাসুৰক। মোৰ এই গৰ্ভত উজ্বলি উঠিছিল কলিযুগৰ নাৰী শক্তি ফুলন দেৱী, আৰু অন্যায়ৰ খোজৰ লগত খোজ থৈ আগুৱাই গৈছিল। মোৰ কোলাত জন্মগ্ৰহণ কৰা মোৰ পুত্ৰসকল, চোৱাচোন মোৰ চকুযোৰেলৈ এবাৰ। মোৰ কন্দুন অনুভৱ কৰিছানে? এই কন্দুন তোমালোকৰে উপহাৰ। আজি মোৰ কোলাত নৱজাতকৰ খিলখিলনি নহয়, উজ্বলি উঠিছে নাবালিকাৰ আধৰুৱা সপোন। কালি মোৰ কোলাত খেলি থকা সেই কণমানি আছিফা নিৰ্ভয়াৰ আদিৰ দৰে বহু জীয়ৰীয়ে আজি মোৰ কোলাতে নিদ্ৰাত মগন হৈ আছে। জন্মদাত্ৰী মাতৃয়ে চিঞৰি আছে, কিন্তু উত্তৰ কেৱল মৌনতা। মোৰ গৰ্ভতে আজি পুনৰ মিলি গৈছে তাহানিত জন্মগ্ৰহণ কৰা মোৰ জীয়ৰী কেইজনী। মোৰ গৰ্ভ উকা কৰা পুত্ৰ কেইজন, তহঁতি আজি মোৰ সন্তান নহয়, তহঁতি মোৰ সন্তানৰ পাপকৰ্তা। তহঁতি অতি শীঘ্ৰেই চিৰদিনীয়া নিদ্ৰাত মগন হবি, আৰু সেইদিনাই মই মোৰ গৰ্ভত জন্ম দিম ন্যায়। মই সকলো আত্মাৰ মাতৃ, নাই মোৰ কোনো জাতি ধৰ্মৰ ভেদাভেদ। সাৱটি লওঁ মোৰ বুকুচাত প্ৰতিটো নৱজাতক। ঘড়ীৰ কাঁটা ঘূৰি থকাৰ এটা ক্ষণত মোৰ গৰ্ভত পুনৰ জন্ম ল'ব কলি যুগৰ ফুলন দেৱী আৰু ইতিহাসৰ দেৱী দুৰ্গা। পুনৰ দমন হ'ব মোৰ গৰ্ভৰ পাপীসকল, কলি যুগৰ পিশাচসকলৰ।